এতিয়া আমি সকলোৱে মিলি মন আৰু ডুবুৰীৰ বিয়াখন পাতি দিব লাগে। বাইদেউয়ে মোক এফালে যাবলৈ লগ ধৰিছে। এতিয়া গাড়ীৰ পামটো কমাই ৰাখিছোঁ। তাৰপিছত বাইদেউক কম, পাম কম আছে, গেৰেজত ভৰাই দিম, সৰু দাৰ পাম দিব। আমাৰ বৰ চিন্তা হৈ আছে তাক লৈ। চিন্তা নকৰিব, তেওঁক মই বুজাম। ইমান লৰালৰিকৈ নক'ত যোৱা? আঙুঠি এটা কিনিব। তাই নাজানে যে সেইকাৰণে মোক চাবলৈ মাতি পঠিয়াইছে।